এতিয়া মই আমৰ বাকলিবোৰ গুচাই লৈছোঁ। বাকলি গুচোৱাৰ পাছত মই আমকেইটা ভালদৰে ধুই লৈছোঁ। এতিয়া মই এই ৰুকনিখনৰ ওপৰৰ অংশটোত আমকেইটা ৰুকি ল'ম। দুইটা আম মই ৰুকি ল'লোঁ এনেকৈ। কেৰাহী গৰম হোৱাৰ পাছত মই এতিয়া তেলখিনি দি দিছোঁ কেৰাহীত। তেল গৰম হৈ গৈছে এতিয়া। আৰু মই এতিয়া ইয়াত পিঁয়াজ দি দিছোঁ। আৰু অকণমান মই আদা দি দিছোঁ। আৰু অলপ নহৰু দি দিছোঁ। আৰু মই ইয়াত দিবৰ কাৰণে পাঁচফোৰণ কেইটামান লৈছোঁ। এতিয়া লৰচৰ কৰি লৈছোঁ অলপ। আৰু আপোনালোকে ইচ্ছা কৰিলে জ্বলা আৰু চেনিও ইয়াত দি ল'ব পাৰে, কিন্তু মই দিয়া নাই। মই টেঙাকৈ খাম বুলি ভাবিছোঁ, সেইকাৰণে। যদি টেঙা বেছি খাব নিবিচাৰে তেতিয়াহ'লে দি ল'ব পাৰে। এতিয়া মই পাঁচফোৰণকেইটা দি দিলোঁ। এতিয়া অলপ সময় লৰচৰ কৰি লৈছোঁ। এতিয়া মই এচামুচ হালধি দি লৈছোঁ। তাৰ পাছতে নিমখ দিছোঁ এচামুচ। এতিয়া মই অলপ সময় ৰঙচুৱা হোৱালৈকে লৰচৰ কৰি লৈছোঁ। ৰঙচুৱা বৰণ পৰাৰ পাছত মই এতিয়া ৰুকি লোৱা আমখিনি দি দিছোঁ আৰু অলপ সময় এনেকৈ মই লৰচৰ কৰি আছোঁ। এতিয়া হৈ গৈছে, লাগি ধৰা যেন লাগিছে, উঠি আহিছে, হৈ গ'ল। আম ভজা হৈ গ'ল এতিয়া মই প্লেট এখনত উলিয়াই ল'লোঁ। আৰু আপুনি যদি মোৰ ভিডিঅ'টো আজি নতুনকৈ চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। পুনৰ লগ পাম।